প্ৰাকৃতিক সৌন্দৰ্যৰে সমৃদ্ধ অসমৰ চুকে কোণে সিঁচৰিত হৈ আছে প্ৰকৃতিৰ নানা মোহময়ী সৃষ্টি। বহুজনৰ জ্ঞাতে বা অজ্ঞাতে হ'লেও শোভা বৰ্ধন কৰা এই সৃষ্টিৰ প্ৰতি প্ৰতিগৰাকী প্ৰকৃতিপ্ৰেমীৰ আছে দুৰ্বাৰ আকৰ্ষণ। অসমৰ চুকে কোণে এতিয়াও এনে বহু প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ অঞ্চল আছে যাৰ বিষয়ে অতি কম লোকেহে জ্ঞাত। তাৰে উদাহৰণ অসম মেঘালয় সীমান্তৰ পলাশবাৰী সমষ্টিৰ বাৰেগাঁৱৰ জলপ্ৰপাত। শালগছৰ মাজেৰে সেউজীয়া চাহ বাগিচা অতিক্ৰম কৰাৰ পাছতেই পোৱা যায় এই বাৰেগাঁৱৰ জলপ্ৰপাত। গুৱাহাটী মহানগৰীৰ ঐতিহ্যময় চানডুবি বিলৰ পৰা 5 কিলোমিটাৰ নিলগত অৱস্থিত এই জলপ্ৰপাতটোৱে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। দুখন ৰাজ্যৰে সীমান্তত অৱস্থিত জলপ্ৰপাতটোৰ চৌপাশে আছে সেউজীয়া পাহাৰ, মন জোৰ পেলাব পৰা মনোমোহা পৰিৱেশ। পৰ্যটকৰ মাজতো লাহে লাহে বাঢ়িবলৈ ধৰিছে বাৰেগাঁৱৰ জনপ্ৰিয়তা। আহিব ধৰিছে বিভিন্ন প্ৰান্তৰ পৰ্যটক। আপোনালোকো আহক আৰু উপভোগ কৰক প্ৰকৃতিৰ এই মনোমোহা দৃশ্য়।